এই ট্ৰেডিং আজি শেষ, লাষ্ট ট্ৰেইনিং এটা ল'লোঁ। তাৰপিছত এয়া বেক কৰিলোঁ, এয়া এন চি হিলছৰ চাওক মনোমোহা দৃশ্য, ভয় লগা পৰিৱেশ তথাপি কিন্তু প্ৰাকৃতিক দৃশ্যবোৰ বৰ সুন্দৰ। এয়া পুৰণি ওচৰতে আগৰ মিটাৰ গজৰ দৃশ্য কিছুমান, এই চাওক এই পুৰণি মিটাৰ গজৰ দৃশ্য, পুৰণা খুঁটি কিছুমান, হাফলং পোৱাৰ আগত এয়া দৃশ্য, কি ধুনীয়া দৃশ্য। ভয়ানক কিন্তু দেখিবলৈ বৰ ধুনীয়া। ট্ৰেইন লেট, গতিকে হাফলঙত, এই হাফলং ষ্টেচনত মই নামি অলপ ফল কিনিব আহিলোঁ, হ'ব লাগিছে। এয়া ফল কিনিব আহিছোঁ, এয়া আনাৰস তিয়হ একে ল'লোঁ। ফাইনেলি বদৰপুৰ ষ্টেচন আহি পালোঁহি, প্ৰায় আঢ়ৈটা বাজিছে।